নমস্কার মই উৎপল যুদ্ধৰ একমাত্ৰ কাৰণ ভয় যুদ্ধৰ প্ৰধান কাৰণ ভয় ৰাছিয়াৰ ভয় যদি ইউক্ৰেনে নাটো যোগদান কৰে তেন্তে নিৰাপত্তাৰ সংকট নামি আহিব ৰাছিয়ালৈ একে সময়তে ইউক্ৰেনৰ ভয় ৰাছিয়ালৈ হে ভয়ৰ বাবে ইউক্ৰেনে নাটো যোগদান কৰিব বিচাৰে কিন্তু তাতোকৈ ডাঙৰ এটা ভয় এতিয়া সৰসৰ শিখৰত হেয়া হৈছে তৃতীয় বিশ্বযুদ্ধৰ ভয় এই ভয়ৰ পৰা মুক্ত হ'বৰ বাবে পৃথিৱীৰ প্ৰতিখন ৰাষ্ট্ৰৰ ওচৰত আছে এটাই মাত্ৰ সমাধানৰ পথ হেয়া হৈছে অস্ত্ৰ অস্ত্ৰৰ বিখাল ভাণ্ডাৰেহে এখন বৃহৎ যুদ্ধত ৰক্ষা কৰিব পাৰিব একো একোখন দেশক আৰু সেইবাবে প্ৰতিখন ৰাষ্ট্ৰৰ বাবে এতিয়া গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছে বিশ্ব অস্ত্ৰ বজাৰ আজি আমি দি ক্ৰছকাৰেণ্ট এক্সপ্লেইনত লৈ আহিছোঁ বিশ্ব অস্ত্ৰ বজাৰ সম্পৰ্কে আপুনি জানিব লগা কেইটামান বিশেষ কথা প্ৰথমে জানো আহক বিশ্বত সৰ্বাধিক কোনকেইখন দেশে অস্ত্ৰ ব্যৱসায় কৰে আমেৰিকা ৰাছিয়া ফ্ৰান্স জাৰ্মানী আৰু চীনে বিশ্ব অস্ত্ৰ বজাৰৰ 75% স্থান দখল কৰি ৰাখিছে বৰ্তমান সময়ত বিশ্বৰ অস্ত্ৰ বজাৰত প্ৰথম স্থান দখল কৰি ৰাখিছে আমেৰিকাই দ্বিতীয় স্থানত আছে ৰাছিয়া কিন্তু ৰাছিয়াৰো প্ৰথম স্থান দখলৰ অভিযান অব্যাহত আছে ৰাছিয়াৰ ইউক্ৰেইনৰ আক্ৰমণৰ সময়ত আমেৰিকাই অস্ত্ৰ যোগান ধৰিছে ইউক্ৰেইনক সেইবাবেই বিশেষজ্ঞসকলে এই যুদ্ধক আমেৰিকা বনাম ৰাছিয়াৰ যুদ্ধ বুলিও আখ্যা প্ৰদান কৰিছে বৰ্তমান সময়ত আমেৰিকাৰ উপৰিও ইউৰোপৰ বহুকেইখন ৰাষ্ট্ৰই অস্ত্ৰ যোগানেৰে ইউক্ৰেইনক সহায় কৰিছে সেইবাবেই আমেৰিকাৰ ওপৰত অভিযোগ উত্থাপন হৈ আহিছে যে নিৰাপত্তাহীনতাৰ শংকা দেখুৱাই আমেৰিকাই নিজৰ অস্ত্ৰৰ বজাৰ সম্প্ৰসাৰণ কৰি আহিছে অস্ত্ৰ কোনে বিক্ৰী কৰে আপুনি জানিলে কিন্তু অস্ত্ৰ ক্ৰয় কৰে কোনে জানেনে আটাইতকৈ বেছি অস্ত্ৰ ক্ৰয় কৰা 5খন ৰাষ্ট্ৰৰ তালিকাত আছে ক্ৰমে ছৌদি আৰৱ ভাৰত ইজিপ্ত অষ্ট্ৰেলিয়া আৰু চীন এইখিনিতে আপোনাৰ মনত এটা প্ৰশ্ন নিশ্চয় জাগিছে সেয়া হৈছে অস্ত্ৰ ক্ৰয় আৰু বিক্ৰয় দুয়োখন তালিকাতেই কেনেকৈ নাম সোমাল চীনৰ হয় চীন এনেকুৱা এখন দেশ আৰু একমাত্ৰ দেশ যিয়ে সৰ্বাধিক অস্ত্ৰ বিক্ৰীও কৰে আৰু সৰ্বাধিক অস্ত্ৰ ক্ৰয়ো কৰে বিশেষজ্ঞসকলৰ মতে চীনে প্ৰথমে অন্য দেশৰ পৰা অস্ত্ৰ ক্ৰয় কৰে পৰৱৰ্তী সময়ত তাৰ ওপৰত পৰীক্ষা নিৰীক্ষা কৰি উন্নত ৰূপ আৰু গুণ প্ৰদান কৰি তাক বিক্ৰী কৰে এতিয়া আপোনাক জনাব বিচাৰিছোঁ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো কোনে অস্ত্ৰ ক্ৰয় কৰে আমেৰিকাৰ পৰা আৰু কোনে অস্ত্ৰ ক্ৰয় কৰে ৰাছিয়াৰ পৰা এছ আই পি আইৰ তথ্য অনুসৰি ৰাছিয়াৰ পৰা অস্ত্ৰ ক্ৰয় কৰা প্ৰধান তিনিখন দেশৰ তালিকাত আছে ভাৰত চীন আৰু আলজেৰিয়া ভাৰত হৈছে ৰাছিয়াৰ পৰা সৰ্বাধিক অস্ত্ৰ ক্ৰয় কৰা দেশ এনে এক প্ৰেক্ষাপটত ইউক্ৰেইনৰ আক্ৰমণৰ বাবে ভাৰতে ৰাছিয়াৰ বিৰোধিতা কৰিব পৰা নাই অন্যহাতে আমেৰিকাৰ পৰা অস্ত্ৰ ক্ৰয় কৰা দেশসমূহৰ প্ৰধান তালিকাত নাম আছে ছৌদি আৰৱ অষ্ট্ৰেলিয়া আৰু দক্ষিণ কোৰিয়াৰ নাম ইয়াৰ অৰ্থ এয়া নহয় যে ভাৰতে আমেৰিকাৰ পৰা অস্ত্ৰ ক্ৰয় নকৰে ৰাছিয়াৰ উপৰিও ভাৰতে অস্ত্ৰ ক্ৰয় কৰে আমেৰিকা ইজৰাইল আৰু ফ্ৰান্সৰ পৰা উল্লেখনীয় যে এছ আই পি আৰ আইৰ এক প্ৰতিবেদন অনুসৰি বিগত 10টা বছৰত আমেৰিকাৰ অস্ত্ৰ বজাৰ 15% বৃদ্ধি পোৱাৰ বিপৰীতে ৰাছিয়াৰ 22% হাৰ পাইছে উল্লেখনীয় যে 2020 চনত আমেৰিকাই সৰ্বাধিক 9372 মিলিয়ন ডলাৰৰ অস্ত্ৰ ৰপ্তানি কৰে একে সময়তে ৰাছিয়াই ৰপ্তানি কৰে 3203 মিলিয়ন ডলাৰৰ অস্ত্ৰ বিশ্বৰ অস্ত্ৰ বজাৰত এতিয়া আমেৰিকাই হৈছে শক্তিশালী ৰাষ্ট্ৰ আমেৰিকাৰ অৰ্থ আৰু প্ৰযুক্তি দুয়োটাই আছে ৰাছিয়া প্ৰযুক্তিৰ ধনী যিমানখিনি আমেৰিকাৰো নাই কিন্তু ৰাছিয়াক অতিক্ৰমী বিশ্বৰ অস্ত্ৰ বজাৰত আমেৰিকাৰ দপদপনি ক্ৰমাগতভাৱে বৃদ্ধি পাইছে বিশ্ব অস্ত্ৰ বজাৰ এখন বৃহৎ বজাৰ যুদ্ধৰ বাবে যিদৰে অস্ত্ৰ প্ৰয়োজন সেইদৰে অস্ত্ৰৰ বাবেও যুদ্ধৰ প্ৰয়োজন যুদ্ধ অবিহনে অস্ত্ৰৰ মূল্য নাই আৰু বিশ্ব অস্ত্ৰ বজাৰৰো অস্তিত্ব নাই সেইবাবেই নিৰাপত্তাৰ সংকট দোহাই দি আমেৰিকাই বিশ্বত নিজৰ অস্ত্ৰ বজাৰ সম্প্ৰসাৰণ ঘটাই অহাৰ অভিযোগ উত্থাপন হৈ আহিছে তেনে এক নিৰাপত্তাৰ সংকটতে ভুগিছিল ইউক্ৰেইন সংকটৰ সন্মুখীন হৈছিল ৰাছিয়াৰ পৰা আৰু তাৰ পৰা মুক্ত হ'বলৈকে ইউক্ৰেইনে যোগ দিব বিচাৰিছিল নাটোত আৰম্ভণিতে উল্লেখ কৰিছোঁ যে যুদ্ধৰ একমাত্ৰ আৰু প্ৰধান কাৰণ ভয় বিশ্বৰ অস্ত্ৰ বজাৰে দেখুৱাই দিয়া ভয়েৰে যেন এতিয়া পৰিণাম ভুগি আছে ইউক্ৰেইনে